নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টোত লৈছোঁ আপোনালোকলৈ আছাম পেট্ৰ'কেমিকেলছ লিমিটেডে মুকলি কৰি দিয়া এডভাৰ্টাইজমেণ্টখন লৈছোঁ। সেইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া এডভাৰ্টাইজমেণ্টখন, য'ত আপোনালোকৰ এপ্ৰেণ্টিছশ্বিপ হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে এপ্ৰেণ্টিছশ্বিপ হিচাপে এপ্লাই কৰিবৰ কাৰণে তেওঁলোকৰ কোৱালিফিকেশ্যনছ, এক্সপিৰিয়েঞ্চ, এজ লিমিটখিনি কি বিচাৰিছে, আপোনালোকৰ কি ধৰণে এপ্লাই কৰিব লাগিব, সকলো কথাখিনি ভিডিঅ'টো ডিছকাছ কৰা হ'ব। চ' ভিডিঅ'টো আপোনালোকে প্ৰথমবাৰ একেলগে চাব। চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ কাৰণে আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আপোনালোকে চেনেলটোৰ পৰা জব ৰিলেটেড নটিফিকেশ্যনছখিনি ৰেগুলাৰলি আপডেট পাই থাকে। আৰু পাৰিলে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱীহঁতৰ মাজত শ্বেয়াৰ কৰি দিব। এতিয়া তেওঁলোকে মুকলি কৰি দিয়া এডভাৰ্টাইজমেণ্টসমূহ চাওঁ। হওক, ইয়াত আপোনালোকৰ লিখিত আছে যোনখিনি পষ্টৰ কাৰণে তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব, ডাইৰেক্ট ৱাক ইন ইণ্টাৰভিউ হ'ব। থ্ৰু ৱাক ইন ইণ্টাৰভিউ আপোনালোকক ছিলেকশ্যনচ কৰিব ফৰ ডিগ্ৰী আৰু ডিপ্ল'মা হোল্ডাৰ্ছ টু জইন এজ এন এপ্ৰেণ্টিছশ্বিপ উইথ দি অৰ্গেনাইজেশ্যনছ। আপোনালোকৰ এপ্ৰেণ্টিছশ্বিপ পষ্টকেইটাৰ কাৰণে ডাইৰেক্ট ৱাক ইন ইণ্টাৰভিউ হ'ব। ইয়াতে আপোনালোকৰ ডিগ্ৰী বা ডিপ্ল'মাখিনিৰ ৱাক ইন ইণ্টাৰভিউ ডেটখিনি মেনশ্যন কৰি থোৱা আছে। মেকানিকেল, চিভিল আৰু ইলেক্ট্ৰিকেলৰ কাৰণে আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব 8 মাৰ্চৰ দিনা, আৰু আপোনালোকৰ কেমিকেল এণ্ড ইনষ্ট্ৰুমেণ্টেশ্যনৰ ৱাক ইন ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব তেওঁলোকে 9 মাৰ্চৰ দিনা। ইয়াত আপোনালোকৰ সময়টো মেনশ্যন কৰি থোৱা আছে, ৰেজিষ্ট্ৰেশ্যন আমাৰ হ'ব আপোনালোকৰ 8 বজাৰ পৰা 11 বজাৰ ভিতৰত। ত' আপোনালোকে 8 বজাৰ ভিতৰত আপোনালোকে পাবগৈ লাগিব ৰেচপেক্টিভ ভেনিউত। প্লাছ আপোনালোকৰ ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব তেওঁলোকে 1 বজাৰ পৰা 4:30 বজাৰ ভিতৰত। চ' আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব তেওঁলোকে এক্সিকিউটিভ গেষ্ট হাউচ আছাম পেট্ৰ'কেমিকেল লিমিটেড, নামৰূপ, PO হৈছে আপোনালোকৰ পৰ্বতপুৰ, 786623। এড্ৰেছটো ইয়াত আপোনালোকে মেনশ্যন কৰিছে, এই আপোনালোকে ৰেচপেক্টিভ ভেনুত 8 বজাৰ আগত পাবগৈ লাগিব। ইয়াতে ডেটকেইটা মেনশ্যন কৰি থোৱা আছে। চ' তেওঁলোকে ৰিক্ৰুইট কৰিব খোজে আপোনালোকৰ এপ্ৰেণ্টিছশ্বিপ পষ্টকেইটাৰ কাৰণে টোটেল 13টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ। মেকানিকেলৰ কাৰণে 4টা পষ্ট, বিটেকৰ কাৰণে 1টা পষ্ট, ডিপ্ল'মা ইন ইঞ্জিনিয়াৰৰ কাৰণে 1টা পষ্ট, ITIৰ কাৰণে 2টা পষ্ট, ইলেক্ট্ৰিকেলৰ কাৰণে 4টা পষ্ট, তাৰ ভিতৰত 1টা বিটেকৰ কাৰণে, 1টা ডিপ্ল'মা ইন ইঞ্জিনিয়াৰৰ কাৰণে, 2টা ITIৰ কাৰণে। ইনষ্ট্ৰুমেণ্টেশ্যনৰ কাৰণে 2টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, বিটেকৰ কাৰণে 1টা পষ্ট, আৰু আপোনালোকৰ ডিপ্ল'মা ইন ইঞ্জিনিয়াৰৰ কাৰণে 1টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। চিভিলৰ কাৰণে 1টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, যোনটো আপোনালোকৰ ডিগ্ৰী ইন ইঞ্জিনিয়াৰৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব। কেমিকেলৰ কাৰণে 2টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, বিটেকৰ কাৰণে 1টা পষ্ট, আৰু ডিপ্ল'মা ইন ইঞ্জিনিয়াৰৰ কাৰণে 1টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। চ' পষ্টখিনি এগেইনষ্টত আপোনালোকৰ ষ্টাইপেণ্ডখিনি মেনশ্যন কৰি থোৱা আছে। IT ডিপ্ল'মা হোল্ডাৰ কাৰণে তেওঁলোকে চেলাৰী দিব 7000 টকাকৈ, ডিপ্ল'মা ইন ইঞ্জিনিয়াৰিং হোল্ডাৰ কাৰণে তেওঁলোকে ষ্টাইপেণ্ড দিব আপোনালোকৰ 8000 টকাকৈ, ডিগ্ৰী হোল্ডাৰ্ছবিলাকৰ কাৰণে চেলাৰী দিব আপোনালোকৰ 9000 টকাকৈ পাৰ মান্থ। চ' আপোনালোকৰ এপ্ৰেণ্টিছশ্বিপ ট্ৰেইনিং পিৰিয়ডটো 1 বছৰৰ কাৰণে হ'ব। চ' যিসকল কেণ্ডিডেটছে এপ্ৰেণ্টিছশ্বিপ বিচাৰিছে তেওঁলোকৰ কাৰণে ভাল খবৰ যে তেওঁলোকে পষ্টখিনিৰ কাৰণে এপ্লাই কৰিব যিসকলৰ ৰিকুৱাৰ্ড কোৱালিফিকেশ্যনছসমূহ আছে। চ' আপোনালোকে এপ্লাই কৰিবৰ কাৰণে ডকুমেণ্টছসমূহ কি কি বিচাৰিছে চাওঁ। ক্লাছ 10ৰ আপোনালোকে মাৰ্কশ্বিট প্লাছ আপোনালোকে পাছ চাৰ্টিফিকেটসমূহ দিব লাগিব। ডিপ্ল'মা মাৰ্কশ্বিট যিখিনি দিব লাগিব গোটেইখিনি ছেমিষ্টাৰৰ, আৰু আপোনালোকে লগতে পাছ চাৰ্টিফিকেট দিব লাগিব। বেংক পাছবুকৰ আপোনালোকে ফটোকপি এটা দিব লাগিব, পান কাৰ্ডৰ ফটোকপি দিব লাগিব, কাষ্ট বা বিলংগ গ'লে কাষ্ট চাৰ্টিফিকেটখিনি দিব লাগিব, আৰু কেণ্ডিডেটসকলৰ 16টা NATS ৰেজিষ্ট্ৰেশ্যন নাম্বাৰসমূহ দিব লাগিব আপোনালোকে, ঠিক আছে। ক্লাছ 12ৰ আপোনালোকে মাৰ্কশ্বিটসমূহ দিব লাগিব, পাছ চাৰ্টিফিকেটসমূহ দিব লাগিব। ডিগ্ৰী থকাসকলক আপোনালোকে মাৰ্কশ্বিটছ আৰু পাছ চাৰ্টিফিকেটসমূহ প্ৰভাইড কৰিব লাগিব, এড্ৰেছ প্ৰুফ এখন দিব লাগিব, লগতে আপোনালোকে 4 কপি ৰিচেণ্ট কালাৰ্ড ফটোগ্ৰাফসমূহ দিব লাগিব, প্লাছ আপোনালোকে মেডিকেল ফিটনেছসমূহ দিব লাগিব, ঠিক আছে। আৰু এটা কথা আপোনালোকে মেনশ্যন কৰিছে, 11টা যোনটো আপোনালোকৰ ডিজিট থকা NAPS ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আছে, সেইটো আপোনালোকে প্ৰভাইড কৰিব লাগিব, ঠিক আছে। এই গোটেই ডকুমেণ্টছবিলাক আপোনালোকে ৱাক ইন ইণ্টাৰভিউ কাৰণে যাওঁতে লৈ যাব লাগিব। বাকী যিসকল কেণ্ডিডেটছক তেওঁলোকে শ্বৰ্টলিষ্টেড কৰিব, শ্বৰ্টলিষ্ট কৰা কেণ্ডিডেটসকলক আপোনালোকৰ এপ্ৰেণ্টিছশ্বিপ কৰিবৰ কাৰণে তেওঁলোকে চান্সেছসমূহ দিব, ঠিক আছে। ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত আপোনালোকৰ এডভাৰ্টাইজমেণ্টখন প্ৰভাইড কৰি থ'ম, আৰু আপোনালোকৰ অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ প্ৰভাইড কৰি থ'ম। কাইণ্ডলি আপোনালোকে ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত গৈ পেলাই চেক কৰি ল'ব, কিবা যদি আপোনালোকৰ কনফিউশ্যন থাকে আপোনালোকে কাইণ্ডলি এডভাৰ্টাইজমেণ্টখন আমাৰ চেক কৰি ল'ব। চ' বন্ধুসকল, ভিডিঅ'টো সকলো চোৱাৰ বাবে ধন্যবাদ। চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ কাৰণে আহিছে, চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, সদায় থকা বেল আইকনটো প্ৰেছ কৰিব, যাতে আপোনালোকে নটিফিকেশ্যনছখিনি ৰেগুলাৰলি আপডেটেড পাই থাকে। ধন্যবাদ, জয় অসম।